সুপ্ৰভাত বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ মই জয়প্ৰকাশ শৰ্মাই আপোনালোকক স্বাগতম জনাইছো। আজি ইংৰাজী 31 জুলাই 2018 চন, অসমীয়া 1940 শকৰ 14 শাওন মঙলবাৰ। আৰম্ভ কৰাৰ আগতেই আপোনালোকক জনাব বিচাৰো যে নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰত প্ৰতিদিনৰ 12টা ৰাশি দিন দশাসমূহ আগতীয়াকৈ বিৱৰণ কৰা হয়। আজিৰ দিনটো সুস্থিৰ আৰু সুন্দৰ কৰিবলৈ ৰাশিফলসমূহ প্ৰত্যক্ষ কৰক আৰু চেনেলটো লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি দিয়ক, যাতে প্ৰতিদিনৰ ভিডিঅ'সমূহ আপুনি প্ৰথমেই উপভোগ কৰিব পাৰে। এতিয়া আৰম্ভ কৰিছো মেষ ৰাশিৰ পৰা। মেষ, স্বাস্থ্য ভাল নহলেও বিশেষ চিন্তাৰ কাৰণ নাই। বিদ্যাভাৱ অতি উন্নত নহয়, প্ৰেমত সন্দেহ আৰু দুশ্চিন্তা, পিতৃ মাতৃৰ শুভ, কৰ্মক্ষেত্ৰত শত্ৰুতা থাকিলেও আপোনাৰ নিয়ন্ত্ৰণত থাকিব, ব্যৱসায় ভাল নহয়, শুভ ৰং বগা আৰু শুভ সংখ্যা 2। বৃষ, দিনটোত স্বাস্থ্য ভালে থাকিব, সূৰ্যাস্তৰ পিছত ৰক্তচাপ বৃদ্ধিৰ সম্ভাৱনা আৰু অস্ত্ৰ শস্ত্ৰৰ ভয়, বিদ্যাত নিৰাশা, পিতৃৰ স্বাস্থ্যৰ অৱনতি, মাতৃৰ শুভ, প্ৰেমত শুভ, ভ্ৰমণযোগ, ব্যৱসায়ত সুফল লাভৰ পৰা বঞ্চিত, কৰ্মত গতানুগতিকতা অব্যাহত, শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 4। মিথুন, শৰীৰত বিষ বেদনা থাকিলেও স্বাস্থ্য আপোনাৰ নিয়ন্ত্ৰণত থাকিব, পিতৃৰ কাহ কফ আদি, মাতৃৰ শুভ, বিদ্যাত কৰ্মোন্নতি, প্ৰেমত সন্দেহ আৰু বিভেদ, ব্যৱসায়ত অৱনতি আৰু কৰ্মত শুভফল লাভ, শুভ ৰং বিচিত্ৰ বৰ্ণ আৰু শুভ সংখ্যা 7। কৰ্কট, কাহ কফ চৰ্দি থাকিলেও শৰীৰ ভালেই, পিতৃ মাতৃৰ স্বাস্থ্য আৰু মানসিক অশান্তি, বিদ্যাত কৰ্মোন্নতি, প্ৰেমত অৰ্থ ক্ষতি, পাৰিবাৰিক অশুভ, দণ্ডহাৰীৰ পৰা আঁতৰি থকা ভাল, ব্যৱসায়ত অৰ্থ লাভ, কৰ্মত ব্যস্ততা আৰু উন্নত দিন, শুভ ৰং পাতল ৰঙা আৰু শুভ সংখ্যা 9। সিংহ, স্বাস্থ্য ভাল, ৰোগ নিৰাময়, পিতৃৰ স্বাস্থ্যৰ অৱনতি, মাতৃৰ শুভ, বিদ্যাত কৰ্মোন্নতি, প্ৰেমত গতানুগতিক, ব্যৱসায়ত লোকচান তথা অৰ্থ ক্ষতি, কৰ্মত ব্যস্ততা আৰু শত্ৰু নাশ, শুভ ৰং বিচিত্ৰ বৰ্ণ আৰু শুভ সংখ্যা 2। কন্যা, ৰক্তচাপ বৃদ্ধি, অস্ত্ৰ শস্ত্ৰ জীৱ জন্তু আদিৰ ভয়, শৰীৰত বিষ বেদনা, পিতৃৰ স্বাস্থ্যহানি, মাতৃৰ স্বাস্থ্যৰ কমোন্নতি, বিদ্যাত হানি, দুখ, নিৰাশা আৰু দুৰ্ভাৱনা, প্ৰেমত বুজাবুজি, শুভফল লাভ, ব্যৱসায়ত লাভ আৰু ব্যৱসায় বৃদ্ধিৰ যোগ, কৰ্মত প্ৰমোচনৰ যোগ, পাৰিবাৰিক সুখ, শুভ ৰং বগা আৰু শুভ সংখ্যা 4। তুলা, স্বাস্থ্য ভাল, ৰোগ নিৰাময়, পিতৃ মাতৃৰ শুভ, বিদ্যাত মধ্যম, ভ্ৰমণ যোগ, প্ৰেমত বুজাবুজি, বিবাহৰ যোগ, বন্ধুৰ সহায় লাভ, ব্যৱসায়ত কমোন্নতি, কৰ্মত সন্মান লাভ আৰু ভ্ৰমণ যোগ, শুভ ৰং পাতল হালধীয়া আৰু শুভ সংখ্যা 7। মিচিক, চকুৰ অসুখ হোৱাৰ সম্ভাৱনা, মানসিক অশান্তি, স্বাস্থ্যভাৱ অশুভ, পিতৃ মাতৃৰ স্বাস্থ্যহানি, বিদ্যাত প্ৰতিকূল ফল, ভ্ৰমণ যোগ, ব্যৱসায়ত অৰ্থ লাভ, আনন্দ, কৰ্মত উচ্চস্তৰৰ ব্যক্তিৰ লগত সদ্ভাৱ বৃদ্ধি আৰু কৰ্মপ্ৰাপ্তি যোগ, প্ৰেমত সন্মান লাভ, প্ৰগতি, শুভ ৰং বগা আৰু শুভ সংখ্যা 9। ধনু, স্বাস্থ্যভাৱ অশুভ, চিকিৎসা বিভ্ৰাটৰ পৰা সাৱধান হ'ব, পিতৃৰ স্বাস্থ্যও বেয়া, মাতৃৰ স্বাস্থ্যোন্নতি, বিদ্যাত সন্মান লাভ, পুৰস্কাৰ প্ৰাপ্তিৰ যোগ, প্ৰেমত সন্দেহ আৰু বিভেদ, ব্যৱসায়ত উন্নতি আৰু অৰ্থ লাভ, কৰ্মত শুভ, কমোন্নতি, শুভ ৰং নীলা আৰু শুভ সংখ্যা 2। মকৰ, স্বাস্থ্য ভাল নহয়, অৰ্থহানি যোগ, পিতৃৰ মাতৃৰ ৰোগ, ধনক্ষয়, বিদ্যাত কমোন্নতি, মান লাভৰ যোগ, প্ৰেমত নিৰাশা তথা শত্ৰু ভয়, ব্যৱসায়ত অৰ্থ লাভ আৰু ব্যৱসায় বৃদ্ধি আৰু কৰ্মক্ষেত্ৰত গতানুগতিকতা অব্যাহত আৰু ব্যস্ততা, শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 4। কুম্ভ, স্বাস্থ্য ভাল নহয়, নানা ভয় আৰু অৰ্থহানি, পিতৃৰ স্বাস্থ্যৰ কমোন্নতি, মাতৃৰ স্বাস্থ্য উন্নত, বিদ্যাত আশাভংগ, মনোকষ্ট, প্ৰেমত মানহানি, দুখ, মনোকষ্ট, ব্যৱসায়ত উত্তম ফল লাভ, ধন বৃদ্ধি, লটাৰীজাতীয় ব্যৱসায়ত লাভ, কৰ্মত সন্মান লাভ, উচ্চ পৰ্যায়ৰ ব্যক্তিৰ লগত সদ্ভাৱ, শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 7। মীন, উদৰ ৰোগ, গেছ আদি স্বাস্থ্যত অশুভ, পিতৃৰ স্বাস্থ্যহানি, দুখ, মাতৃৰ জ্বৰ, চৰ্দি, কফ আদি, বিদ্যাত নিৰাশা, অৰ্থ ক্ষতি, প্ৰেমত বিভেদ আৰু শত্ৰু বৃদ্ধি, ব্যৱসায়ত নিম্নগামিতা, অৰ্থহানি যোগ, কৰ্মত ব্যস্ততা বৃদ্ধি, উচ্চ বিষয়াৰ সৈতে মতানৈক্য, শুভ ৰং বিচিত্ৰ বৰ্ণ আৰু শুভ সংখ্যা 9। আজিলৈ 12টা ৰাশি দিনদশাসমূহৰ ইমানতে অন্ত কৰি অহাকালিলৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছো। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো শুভ হওক।